আপোনালোকৰ জৰিয়তে পোনপটীয়া প্ৰশ্ন সুধিব খুজিছো হিমন্ত বিশ্ব শৰ্মাই দুহেজাৰ এক দুহেজাৰ ছয় আৰু দুহেজাৰ এঘাৰ তিনিটা নিৰ্বাচনত জিকিছিল আৰু এটা নিৰ্বাচন হাৰিছিল তেখেতে দুহেজাৰ ষোল্ল চৰি দুহেজাৰ ঊনৈশশ ছয়ানব্বৈ নাইনটিন নাইনটি ছিক্স দুহেজাৰ এক দুহেজাৰ ছয় আৰু দুহেজাৰ এঘাৰ টকা হিমন্ত বিশ্ব শৰ্মাক মই ৰাজহুৱাকে প্ৰশ্ন কৰিব খুজিছো তেখেতে কাৰ পৰা কিমান টকাত টিকট ক্ৰয় কৰিছিল সেই কথা পাব্লিকলি জনাব লাগে কাৰণ তাৰমানে কি হিমন্ত বিশ্ব শৰ্মাই টকা দি টিকট লৈছিল নেকি হিমন্ত বিশ্ব শৰ্মাৰ কি ইমানো যোগ্যতা নাই নেকি যে হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ টিকট কিনিব লগা হৈছিল নেকি সেই কথাটো প্ৰথমে হিমন্ত বিশ্ব শৰ্মাক উত্তৰ দিয়ক আৰু হিমন্ত বিশ্ব শৰ্মাই নিজেই কয় যে হিমন্ত বিশ্ব শৰ্মাই হাজাৰটা মিছা কথা কব পাৰে এগৰাকী মিছলীয়া মুখ্যমন্ত্ৰীৰ যিটো কথা কয় সেই কথালৈ আপোনালোকে প্ৰশ্ন কৰিবলৈ আমি উত্তৰ দি থাকিম কংগ্ৰেছৰ টিকট কেতিয়াও টকাত বিক্ৰী নহয় আমাৰ এক প্ৰক্ৰিয়াৰ মাজেৰে টিকট নিৰ্বাচন হয় আপোনালোকে নিজে জানে যে মই এদিন সংবাদ মাধ্যমত আছিলোঁ আৰু মই সংবাদ মাধ্যমত চাকৰি কৰি থাকোঁতে মোৰ একাউণ্টত মাত্ৰ ষোল্ল হাজাৰ টকা আছিল সেই সময়ত মই চাকৰিৰ পৰা ইস্তফা দিছিলোঁ আৰু মই পৰৱৰ্তী সময়ত টিকটৰ পাইছোঁ আৰু মই দিল্লী যাওঁতে দুহেজাৰ ছয় চনত যেতিয়া মই প্ৰথম টিকট পাওঁ আৰু নিৰ্বাচিত হওঁ মাত্ৰ সত্তৰ হাজাৰ টকা লৈ গৈছিলো তাৰো ষোল্ল হাজাৰ টকা ঘূৰি আহিছিল গতিকে আমাৰ টিকটত এই ধৰণৰ মিছা অভিযোগ হিমন্ত বিশ্ব শৰ্মাৰ দৰে এগৰাকী মিছলীয়া ৰাজনীতিকে দিয়া মিছা অভিযোগক লৈ উত্তৰ দিয়াৰ প্ৰয়োজন আছে বুলি মই নাভাবো